তিনচুকীয়া যাব, তিনচুকীয়া পৰা ডিব্ৰুগড় আহিব। কি হ'ল এইটো, এইটো ঢংটো এয়াই নাই যে জবলা ঢংটো ঠিক নাই। তো অন্য এটা ভিডিঅ'লৈ আকৌ স্বাগতম সবকে। কথা ক'ব পৰাই নাই, চৰ্দি চৰ্দিয়ে হৈছেনে কৰোণাই হৈছেনে ভগৱানে জানে। ওলাই আহিছোঁ আৰু নতুন বাইকৰ কথা চবেই গম পাইছে, পুৰণা বাইকৰ কথা গম পায়ে লগৰখিনি, বিশেষ কোৱাৰ প্ৰয়োজন নহ'বই। আজি এক্সটেনশ্যনটো আহিল, এক্সটেনশ্যনটো আহিল আপোনাৰ গ্ৰুপটো, এক্সটেনশ্যন আহি মেলি এতিয়া প্ৰথম লগাই আছোঁ এক্সটেনশ্যনটো এতিয়া। তো কেনেকুৱা হৈ আছে, এংগেল ক'ত কি হৈ আছে গম পোৱা নাই, এবাৰ ৰখি মেলি চালেহে গম পাম। আৰু মাইকটো কি হৈ আছে কি নাই হোৱা ৰখি মেলি চালেহে গম পোৱা হ'ব ভালকৈ। বৰষুণ চিধাৰ পৰা ধূলিটো অলপ কমিল, আজি কথা নকমে একো, নাকটোৰ পৰা একো ভালকৈ কথাই ক'ব পৰা নাই। কথা ক'বলগীয়া দুটামান আছিলে, ডেলিভাৰী লোৱা ভিডিঅ' ভালকৈ কৰিব নোৱাৰিলোঁ, ঘৰলৈ অনাৰ ভিডিঅ' কৰিব নোৱাৰিলোঁ। কৰিব নোৱাৰাৰ কাৰণ বেলেগ একো নাই, বৰষুণ সেইদিন খুব ডাঙৰ বৰষুণ দি আছিলে আৰু কেমেৰাটো বৰষুণত উলিয়াবলৈ বেয়া লাগিলে, কাৰণ যিহেতু মোৰ ৱাটাৰপ্ৰুফ কেচিং নাই আৰু ইমান ৰিস্ক ল'বলৈ বেয়া লাগিলে আচলতে। তো সেইবাবে একো ভিডিঅ' কৰা নহ'ল আৰু তেনেকৈ ফটো মৰা হৈছিলে, বিশেষ তেনেকৈ একো কোৱা নহ'ল ফটোৰ বাহিৰে। ফাইনেলি হাইৱেত আকৌ উঠিলোহি গাঁৱৰ মাজে মাজে পৰা আহি, এতিয়া এডোখৰ আৰু ৰাস্তা চিন্তা নাই, ডিব্ৰুগড়লৈকে একদম ধুনীয়া ৰাস্তা, টিপ টপ। এতিয়া আৰু ধুনীয়াকৈ গৈ থকাৰ কথা মিহি মিহি। যিহেতু আৰ পি এমটো লক হৈ আছে 1000লৈকে, তো 6.5লৈকে গৈছে, 7ৰ আগে আগে আৰ পি এমটো লক হৈ গৈছে। সেইটো চবেই জানেই, ডমিনাৰ অনাৰসকলে জানে, ডমিনাৰটো 1000 আনলক নকৰালৈকে, 1000 কিলোমিটাৰ আনলক নকৰালৈকে আপোনাৰ কি হয় যোনটো আৰ পি এম হয় আৰ পি এমটো 7000তকৈ ওপৰত নাযায়। যেতিয়া 1000 কমপ্লিট হ'ব তেতিয়া আৰ পি এম আপোনাৰ তাৰ ওপৰত যাব। একেবাৰে ইজি আৰু ডমিনাৰ, মোক একেই নাই নৰ্মেল, অলপ উইণ্ড ব্লাষ্টটো আছে, উইণ্ড ব্লাষ্টটো যিহেতু এখন ভাইজাখনৰ কথা গম পায়, ডমিনাৰ ভাইজাখন সৰু
ঘন্টা 7:30 মিনিট